খাবলৈ অনা কলৰ পুলিকে কোৱা হয় পচলা হয়তো সকলোৱে জানে আৰু সেইবাবে মই আজি আপোনালোকক এটা পচলাৰ ৰেচিপি দিম যিহেতু আমি অসমীয়া মানুহ পচলাটো একদম মেইন নহয় জানো আৰু এতিয়া যিহেতু গৰম পৰিছে পচলাটো খুবেই দৰকাৰ কাৰণ পেটৰ বাবে পচলা বহুত বেছিয়ে ভাল আৰু তাৰ আগতে মই ইন্ট্ৰোটো দি লওঁ হেল্ল' এণ্ড ৱেলকাম বেক টু মাই চেনেল পাখিজ ব্লগছ সো দেখিছে আপোনালোকে মই পচলাবোৰ সৰু সৰুকৈ কাটি লৈছোঁ আৰু লগতে কুটি লৈছোঁ আৰু এতিয়া মই তৰকাৰীখন বনোৱাৰ আগতে কেইটামান বস্তু যোগাৰ কৰি লওঁ যেনে তেজপাত এতিয়া আমাৰ ঘৰতে তেজপাত আছে সেইবাবে আমি নিকিনো যিহেতু যেতিয়াই লাগে আমি গছডাল এনেধৰণে জোকাৰি দিওঁ আৰু আমি পাই যাওঁ সো তেজপাতটো পালোঁ আৰু লগতে এটা সৰি থকা নেমু পালোঁ আৰু এতিয়া আমি কি লাগে আপোনালোকক দেখাম আপোনালোকে ল'ব লাগিব অলপমান হালধি গুড়ি কেঁচা জলকীয়া দুটা পাঁচফোৰণ তেজপাত দুটা আলু পিঁয়াজ জিৰা গুড়ি শুকান জলকীয়া এটা আৰু থেতেলি লোৱা নহৰু আৰু লগতে লাগিব আদা যিহেতু আদা মই গুড়ি কৰি থৈছিলোঁ শুকুৱাই সেইবাবে মই আদা গুড়ি দিম আপোনালোকে আদাৰ কেঁচাও দিব পাৰিব আৰু লগতে লাগিব আমাক মষ্ট ইম্পৰ্টেণ্ট মগুমাহ মই তিয়াই থৈছিলোঁ আৰু লগতে অলপমান বাকলি থৈছোঁ আৰু অলপমান গুচাই দিছোঁ আৰু এইবোৰ হ'ল পচলা যিবোৰ মই কাটি লৈছিলোঁ আৰু আজি বনাম জুইত কাৰণ জুইত খাবলৈ বহুতে বেছি টেষ্ট হয় আজি গেছত নবনাওঁ জুইত বনাম আৰু কেৰাহী এটা লৈছোঁ আৰু লগতে দিছোঁ মই অলপমান তেলখিনি গৰম হ'বলৈ দিম আৰু মই তাতেই দি দিম কি আপোনালোকে চাওক প্ৰথমতে দিলোঁ আলুখিনি মই অলপমান ফ্ৰাই কৰি ল'ম এতিয়া মই আলুখিনিতে দি দিম অলপমান নিমখ আৰু লগতে দিম হালধি আৰু ভালদৰে মই আলুখিনি ভাজি ল'ম এতিয়া মই সেই একেই তেলতে দি দিম পাঁচফোৰণ কেইটা আৰু লগতে দিম মই তেজপাত আৰু লগতে শুকান জলকীয়া এতিয়া মই তেলত দিম কাটি লোৱা পিঁয়াজখিনি আৰু লগতে মই ভালদৰে লৰাই ল'ম এতিয়া মই তেলতে দি দিম কেঁচা জলকীয়া দুটা আৰু ভালদৰে মই পিঁয়াজৰ লগত ভাজি ল'ম আৰু ভাজি লোৱাৰ পাছতে মই ইয়াতে দি দিম থেতেলি লোৱা নহৰুখিনি এতিয়া মই এড কৰিম আদাৰ গুড়াখিনি আপোনালোকে কেঁচা আদা থেতেলিও দিব পাৰে আৰু ভালদৰে মই ভাজি ল'ম এতিয়া মই এড কৰি দিম পচলাখিনি আৰু মই ভালদৰে ভাজি ল'ম আৰু তাৰ পাছতে এড কৰি দিম হালধি এতিয়া মই এড কৰি দিম অলপমান নিমখ আপোনালোকে সোৱাদ অনুসৰি আপোনালোকে নিমখটো আপোনালোকৰ নিজৰ মতে দি ল'ব আৰু এতিয়া মই এড কৰি দিম জিৰা গুড়িখিনি আৰু মই ভালদৰে ভাজি ল'ম আৰু তাৰ পাছতে মই দি দিম মগুমাহখিনি আৰু ভালদৰে মই আকৌ ভাজি ল'ম আপোনালোকে মই কোৱাৰ মতে আপোনালোকে কৰিব নহ'লে বা তৰকাৰীখন খাই ভাল নাপাব আৰু পাছত নক'ব যে পাখিয়ে বনাওঁতে এনেকৈ ক'লে কিন্তু নহ'ল মই কিন্তু কৈছোঁ যে এনেকৈয়ে কৰিব লাগিব তেতিয়াহে ভাল হ'ব পাছত মোক নক'ব আৰু সেইবাবে এনেকৈ কৰক আৰু আপোনালোকে সোৱাদৰ পচলাৰ তৰকাৰীখন খাওক শেষত মই দিম অলপমান টুইষ্ট এতিয়া মই হাতাখনতে লৈ লৈছোঁ অলপমান ঘি আৰু তাতে মই দি দিম এটা শুকান জলকীয়া আৰু তাৰ পাছতে মই মাৰি দিম চম্ভাৰ বুলিয়ে কয়নে আপোনালোকে কি কয় নাজানো তেল মাৰি দিম আৰু যেতিয়া ঘিউখিনি আৰু লগতে জলকীয়াটোৰ যিটো এটা ফ্লেভাৰ সেইটো সোমাই যাব আপোনালোকে পচলাখন বেছি খাই ভাল পাব সো এইখিনি আছিল আজি মোৰ ভিডিঅ'টোত যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব বহুতকৈ কৰি দিব বাই বাই